গুড মৰ্ণিং গাইজ, কি খবৰ আপোনালোকৰ? মই মনু, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহকচোন চয়াবিনৰ পোলাও কেনেদৰে বনাইছোঁ চাওঁ। পোলাও বনাবলৈ লৈছোঁ মই এই আদা নহৰু, পিঁয়াজ তিনিটা মিডিয়াম চাইজৰ, তেজপাত, গৰম মছলা, লং, ইলাচি আৰু দালচেনি। এয়া চয়াবিনখিনি মই গৰম পানীত সিজাই গৰম পানীত তিয়াই থৈ দিছিলোঁ। থৈ পেলাই ভালদৰে ধুই লৈছোঁ। আহকচোন কেনেদৰে বনাইছোঁ চাওঁ। এয়া কুকাৰটো গেছত বহাই দিছোঁ, দি গৰম হোৱাত তাতে ঘি এক চামুচ দিছোঁ, ঘিউ এক চামুচ দিছোঁ। গেছটো এতিয়া কমাই থোৱা আছে। ইয়াতে মই মিঠাতেলো অলপ দি দিম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু ইয়াত এতিয়া পিঁয়াজ দিছোঁ। তেজপাতখিনিও দি দিম। এইখিনি গৰম মছলাখিনি দি দিছোঁ। মই ইয়াত খুন্দি দিছোঁ গৰম মছলাখিনি। এইখিনি এতিয়া ভালদৰে লৰাই দিছোঁ। এইখিনি ভালদৰে লৰাই দিছোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাত ইয়াতে মই আদা নহৰু পিঁয়াজৰ এটা পেষ্ট বনাই থৈছিলোঁ যে, এইখিনি দি দিছোঁ। অলপমান ৰাখি থৈছোঁ, মই চয়াবিনৰ তৰকাৰী অলপো বনাব লাগিব। এইখিনি এতিয়া ভালদৰে লৰাই দিম। এইখিনি লৰাই মই অলপ ঢাকোন মাৰি থৈছিলোঁ যাতে পিঁয়াজখিনি অলপ ৰঙচুৱা হয়। সেয়া পিঁয়াজখিনি তেল বিৰিঙিছে, পিঁয়াজ ভাজি হৈছে। চয়াবিনখিনি দি দিছোঁ। চয়াবিনখিনি ভালদৰে লৰাই দি ইয়াতে মই হালধি দিছোঁ, আন্দাজমতে দিছোঁ, আন্দাজমতে নিমখ দিছোঁ। এয়া পিছত চেক কৰি চাম, যদি লাগে আৰু অলপ দি দিম। এয়া জিৰা গুড়া দিছোঁ, অলপ বেছিকৈ দিয়া নাই, মছলা বেছি নাখাওঁ। আদা নহৰু আৰু পিঁয়াজ অলপ বেছিকৈ দিছোঁ। এয়া জিৰা দিছোঁ আৰু অলপ জলকীয়া গুড়া দিছোঁ। দি এইখিনি ভালদৰে লৰাই দিছোঁ। দি এতিয়া অলপ সিজিবলৈ দিম। অলপ টাইম থৈ দিম আৰু গেছটো কমাই পেলাই। এইখিনি চাওঁ হওকচোন, আকৌ এবাৰ লৰাই দিওঁ কেনেকৈ হৈছে। এয়া চাউল ধুই থৈছিলোঁ মই অলপ আগত, এঘণ্টামান আগত। এই মাজে মাজে জহা চাউল হয়, মাজে মাজে এটা দুটা বৰা মিক্স আছে, এয়া বগা বগা যেটা। এইখিনি এতিয়া ইয়াতে দি দিম। এইখিনি এতিয়া ভালদৰে মিক্স কৰি দিম। ইয়াতে পানীখিনি
এক গরম পানি দিছি আন্দাজ মতে পানি দিম আপোনালোকে ভিডিওটো চাই কেনে পালে কমেন্ট কৰি জনাবচোন আৰু মোৰ চেনেলত নতুন হলে সাবস্ক্রাইব কৰি থব এয়া মই সয়াবিনৰ তৰকাৰী অলপ বনাম বুলি কৈছিলোঁ যে এইখিনি বনাই থলোঁ মায়ে দেউতাই সয়াবিনৰ পোলাও নাখাওঁ ক'লে সেইকাৰণে মাহঁতৰ কাৰণে তৰকাৰী অলপ বনালোঁ এয়া সয়াবিনৰ পোলাও ৰেডি হৈ গ'ল আজিলৈ বাই পুনৰ আৰু তাৰ ভিতৰত আকৌ লগ পাম